আমি ভগৱন্তক বিচাৰিব নালাগে ভগৱন্তই আমাৰ ঘৰ বিচাৰি আহিব গতিকে যিখন ঘৰত ঈশ্বৰ উপাসনা থাকিব পুৱা গধূলি ধূপ ধূনা জ্বলিব সেইখন ঘৰলৈ কৃষ্ণ আহিব এই পথটো দেখুৱাইছে এতিয়া ভগৱন্তই সিদ্ধান্ত কৰি গৰুৰক ক'লে যে তুমি ৰথখন সজাই পৰাই আনা আমি ভকতৰ ঘৰ চাবলৈ যাওঁ মিথিলালৈ গতিকে তেওঁ মানে গৰু হেৰি পক্ষীক মানে ৰথ আনিবৰ কাৰণে দাৰুকক নিৰ্দেশনা দিলে দাৰুকে ৰথ সজাই আনিলে তাতে ঋষিমণিসকলক লগত লৈ সমস্তই মিথিলাৰ অভিমুখে যাত্ৰা কৰিছে আৰু কৃষ্ণ অহা খবৰ পোৱাৰ লগে লগে সমস্ত ৰাজ্যৰ ৰাজ্যবাসীবিলাকে সকলো কাম এৰি তোমাৰ গুণৰ মহিমা দেখিয়াই আন যামত দূৰতে তেজিয়া থৈলো চব কাম এৰি থৈ আহিলে আজি ইয়ালৈ অহাক ঘৰুৱা কাম কাৰ নাই চবৰে নিজৰ নিজৰ পৰিয়ালৰ দায়িত্ব আছিলে আপোনালোকে চব এৰি থৈ আহিলে কিয় আন কৰ্মে লগাইলে যতে কিউ হুৱে বৃথা জনমো বৃথা হুৱে নুশুনৈয় কৃষ্ণ কথা আমাৰ মানুহৰ কথা শুনিব পৰা শক্তি অঁ ঈশ্বৰৰ কথা শুনিব পৰা শক্তি মানুহৰ বাদে আনৰ নাই ইটৰ প্ৰাণীৰ লগত আমাৰ চাৰিটা বিষয়ত পাৰ্থক্য নাই আহাৰ নিদ্ৰা ভয় মৈথুনস্য সামান্যম এটত প্ৰচুৰ ভি নৰা নাম আহাৰ নিদ্ৰা ভয় মৈথুন আমাৰো আছে গৰু ছাগলীৰো আছে আমিও আহাৰ খাওঁ গৰু ছাগলীও খায় আমিও জিৰণি লওঁ গৰু ছাগলীয়েও লয় আমিও সন্তান জন্ম দিওঁ গৰু ছাগলীয়ে ইটৰ প্ৰাণীয়েও দিয়ে আমিও মৰিবলৈ ভয় কৰোঁ তেওঁলোকো ভয় কৰে এই চাৰিটা বিষয়ত আমাৰ ইটৰ প্ৰাণীৰ লগত কোনো পাৰ্থক্য নাই আমাৰ পাৰ্থক্যটো আছে কি ধৰ্মহি তেইছাম অধিক বিশেষ ধৰ্ম গুণটো আমাৰ বেছি আছে যাৰ কাৰণে আজি আমি একেলগে বহি ঈশ্বৰৰ কথা শুনিব পাৰিছোঁ অন্য প্ৰাণীয়ে এনেকৈ ঈশ্বৰৰ কথা শুনিব নোৱাৰে গতিকে মানুহৰ জন্মলৈ আমি যদি এই গুণৰ প্ৰতি অনুৰাগী নহয় এতিয়া আমাক বেদে কি বুলি কৈছে ধৰ্মে নহনা পচুৰ ভি চা ধৰ্মৰ প্ৰতি যাৰ অনুৰাগ নাই সি পশুৰ লগত একেই আমাৰ এনেধৰণৰ অনুষ্ঠানবিলাকে আমাক ইজনৰ প্ৰতি সিজনৰ ভালপোৱা ভাৱটো জগাই তুলিব এইটোৱেই হ'ব কি ধৰ্ম বুলি কৈছে সৰ্বপল্লী ৰাধাকৃষ্ণনে ধৰ্মৰ সংজ্ঞা কি বুলি দিছে ৰিলিজন বাইনছ মেন টু মেন এণ্ড মেন টু গড ধৰ্মই আমাক কি কৰে ইজন মানুহে সিজন মানুহক ভাল পাবলৈ শিকায় ইজন মানুহে সিজনক ভাল পালেহে আমি ভগৱানক ভাল পাব পাৰোঁ ভগৱানে কৈছে মোক ভাল পোৱাৰ আগতে নিজৰ পৰিয়ালটোক প্ৰথমে ভাল পাবলৈ শিকিবা মোক ভাল পোৱাৰ আগতে সীমাঘৰীয়া ওচৰ চুবুৰীয়াক ভাল পাবলৈ শিকিবা মোক ভাল পোৱাৰ আগতে তোমাৰ ঘৰলৈ অহা আলহী অতিথি ভগত বৈষ্ণৱ বন্ধু বান্ধৱক ভাল পাবলৈ শিকিবা মোক ভাল আগতে দেখাজনক ভাল পাবলে কিবা দেখাজনকে যদি ভাল নেপায় নেদেখাজনক ভাল পার অধিকার নাহে গাকে ভকতক পাই যার নাহিকে হরি সাক্ষাতে মূকও পাইলে পাপি করবে কি গতি আমি ইজনে সিজনক ভাল পাবলে শিকি লাগবে আৰু এই কার্যসূচীটে আপনার এই গাঁওবিল কি করব একতার দোলেরে বান্ধি ৰাখিব আমার ধৰ্মৰ সংজ্ঞা সর্বপলি রাধাকৃষ্ণনে কৈছে ধৰ্ম ইজ ডেথ একতাৰ দৰে বান্ধি ৰাখে যদি আমাৰ একতা নাথাকে সেইখন অধৰ্মী সমাজ আপোনালোকৰ তেৰখন গাঁৱৰ মাজত ডাক্তৰ ইঞ্জিনিয়াৰ অভ্যা প্ৰৱক্তা অধিবক্তা বুদ্ধিজীৱী জ্ঞানী মানি বহুত মানে উচ্চ পদস্থ বিষয়ত চাকৰি কৰা মানুহ আছে কিন্তু ইজনক দেখিলে যদি সিজনে সিফালে মূলটো ঘূৰাই ইজনৰ প্ৰতি যদি সিজনৰ সদভাৱ নাই এইখন অধৰ্মী সমাজ আপুনি বাহিৰৰ পৰা দেখিছে এঘৰ মানুহ ধনে ধনে টকাই পইচাই গাড়ীয়ে মটৰে পকা ঘৰে দুৱাৰে নদন বদন হৈ আছে ভিতৰত গৈ সোমাই দেখিলে স্বামী স্ত্ৰীৰ মাজত মাত ভোল নাই শাহু বোৱাৰীৰ মাজত মাত ভোল নাই ককাই ভাইৰ ইজনৰ প্ৰতি সিজনৰ সদভাৱ নাই যে সেইখন অধৰ্মী পৰিয়াল এই অধর্মী সমাজ আর অধর্মী পরিমূল পরিবর্তন সারি ধর্মের পাৰিম। আনব কেক এই নদী বুয়াব আমার ভাগতে কৈছে কৃষ্ণ নাম কীর্তন র নদী নাই জিঠানত ভকতর সংগ জৈত নাই অ ব্ৰহ্মাৰ ভৱন ভৰিলে অপ্ৰ সিটো গতিকে সদৃশ হলেও য'ত মিলা প্ৰীতি নাই মৰম চেনেহ নাই সেই জেগা বসবাসৰ যোগ্যতা নাই মই ভাগৱতৰ মানুহৰ আমাৰ আঠটা সদাচাৰ ভিতৰত অন্যতম সদাচাৰ এটা আইসকলৰ উদ্দেশ্যে কৈছিলো অন্ন সদাচাৰ আইসকলে অন্ন তৈয়াৰ কৰি কৰি আমাক যে খুৱাই আমাৰ প্ৰত্যেকৰ শৰীৰত সাধ্যটো সৃষ্টি হয় এতিয়া অন্ন আইসকলে কেনেকৈ ৰন্ধন কৰিলে আমাৰ অন্ন শুদ্ধ হ'লে ব্ৰহ্ম শুদ্ধ হ'ব আৰু ব্ৰহ্ম শুদ্ধ হ'লে আমাৰ সতি সন্তান শুদ্ধ হ'ব এই কথা ভাগৱতত উল্লেখ আছে গীতা ভাগৱতত উল্লেখ আছে সৱে কৃষ্ণত পৰ জানিবা নিশ্চয় অৰ্পণা নভিলে কিছু ফল নধৰে আপুনি ৰান্ধিবলৈ নিয়া চাউলমুঠি ধোৱাৰ আগতে এমুঠি ঈশ্বৰত অৰ্পণ কৰি ল'ব লাগে এটা পাত্ৰত গুৰুদেৱ নাম ভকতত লাগিবৰ্থে বা ভগৱন্তত লাগিবৰথে অৰ্পণ কৰা হ'ল কৃষ্ণ এই বুলি আইগৰাকী কৃষ্ণ মন্ত্ৰ উচ্চাৰণ কৰি এমুঠি ভগৱানত অৰ্পণ কৰি লৈ বাকীখিনি শুদ্ধভাৱে ধুই পখালি ৰন্ধন কৰিব লাগিব আৰু খাবলৈ দিওঁতেও কৃষ্ণ মন্ত্ৰ উচ্চাৰণ কৰি খাবলৈ দিব লাগে আমাৰ কৃষ্ণ মন্ত্ৰ আইগৰাকীৰ মুখৰ কৃষ্ণ নামটোৱে কি কৰে হৰিনাম হুতাসন পাপ শুকান বন খনেকতে দহি কৰে চন যে আমাৰ ভগৱন্তৰ নামটো জুইৰ লগত তুলনা কৰিছে যে শুকান বনত জুই লাগিলে যেনেকৈ তৎক্ষণাত পুৰি নাইকিয়া হৈ যায় আইগৰাকীয়ে কৃষ্ণ মন্ত্ৰ উচ্চাৰণ কৰি অন্ন থোৱা আৰু খাবলৈ দিওঁতে সেই সময়লৈকে হোৱা পাঁচ প্ৰকাৰ পাপটো নাইকিয়া হৈ যায় আমাৰ প্ৰত্যেক গৃহস্থীৰ ঘৰত পাঁচটা পাপ অবাঞ্চতে হয় সংঘ অনা সংংঘ বামুণীয়া তৃত দিয়া সত্ৰ সমাজ বুলি কথা নাই গৃহস্থী মাত্ৰেই পাঁচটা পাপ আমাৰ অবাঞ্চতে হয় কেনেকৈ হয় গীতা ভাগৱতত কৈছে কন্দনী পেষনী চুলি কলসী মাৰ্জনী গৃহস্থৰ পঞ্চসিংসা সিজে ৰাতি তিনি এই পাঁচটা প্ৰকাৰ আমাৰ অবাঞ্চতে পাপ হৈ থাকে গৃহস্থী মাত্ৰেই কন্দনী মানে ঢেঁকী বা মিক্সাৰত জা জলপান কৰিলে মানে ব্ৰহ্মহত্যা হয় তাত পাপ লাগে পেখনি মানে পতাত মছলা পিছা সৰিয়হ পিছা আদা পিছা জলকীয়া পিছা নহৰু পিছা কৰি অন্ন তৈয়াৰ কৰিলে তাত ব্ৰহ্মহত্যা হয় তাতো পাপ লাগে চুলি মানে জুহালত গেছত ৰন্ধনশালাত অন্ন তৈয়াৰ কৰিলে তাতো পাপ লাগে কলহী মানে কলহ বা কোনো পাত্ৰত পানী আনিলে চকুৰে মনিব নোৱাৰা জীৱাণু আহে গৰম কৰি মাৰি পেলোৱা হয় তাতো ব্ৰহ্মহত্যা হয় তাতো পাপ লাগে মাৰজনী ঠাই ঘর সারুতে মচুতে সূতা বাঢ়নি ঝারুত লাগি মৰে নারা যাওঁতেও মরে মসজিদলে যাওতেও জীৱাণু মৰি আহে তাতো পাপ ব্রহ্মহত্যা হয় তাতো পাপ লাগে তাৰ দুখে গৃহবাসী স্বৰ্গক নাযায় না যায় এই পাঁচটা পাপ কন্দনী পেশনি চুলি কলসী মাৰজনী গৃহস্থৰ পঞ্চ হিংসা সিজে ৰাতি তিনি ৰাতিপুৱা শুইটাৰ পৰা গধূলি হোৱালৈকে এই কামবিলাক কৰোঁতে পাঁচটা পাপ আমাৰ প্ৰত্যেক গৃহস্থীৰ ঘৰত মানে অবাঞ্চিতে হৈ যায় তাৰো দুখে গৃহবাসী স্বৰ্গক নাযায় কৃষ্ণ অৰ্থে কৰি কোনো মুকুটিক পায় আইগৰাকীয়ে যদি কৃষ্ণ সংস্কৃতি অৱলম্বন কৰি ৰন্ধন কৰিব পাৰে ঘৰৰ কৰ্মবিলাক কৰিব পাৰে খাবলৈ দিব পাৰে তে এই পাঁচটা পাপে আমাক স্পৰ্শ কৰিব নোৱাৰে কাৰণ আইগৰাকীৰ মুখৰ কৃষ্ণ শব্দটো মানে নিশ্চিত হোৱাৰ লগে লগে সেই সময়ৰ পাপবিলাক চব নাইকিয়া হৈ যায় সেইকাৰণে আইসকলে খাবলৈ দিওঁতেও কৃষ্ণ খাওক বুলি ক'ব লাগে দেই যিকোনো বস্তু খাদ্যৰ দ্ৰব্য আমাৰ দিওঁতে কৃষ্ণ খাওক বুলি মই আপোনালোকৰ তেৰখন গাঁৱৰ আইসকলে কৃষ্ণ বুলি নোকোৱাকৈ দিয়ে বুলি ভবা নাই দেই মাত্ৰ আমাৰ বেদৰ নিয়মটো কৈছোঁ কোনোবাই যদি কিবা কাৰণত পাহৰি আছে অহাকালিৰ পৰা আৰম্ভ কৰি দিব কাৰণ কৃষ্ণ মন্ত্ৰ হীন দ্ৰব্য মতি তাৰ দুষ্টা অন্নজল সুৰা তাৰ কুকুৰৰ বিষ্টা আইগৰাকীয়ে ৰান্ধি বাঢ়ি নি খাবলৈ দিয়া বস্তু যদি কৃষ্ণ খাওক বুলি নকয় অকল খাওক বুলি কৈ থৈ আহে তে সেই দ্ৰব্যটো প্ৰদূষণযুক্ত হৈ থাকে পাঁচটা পাপ তাত লাগি থাকে আৰু কৃষ্ণ বুলি নোকোৱাকৈ দিয়া মহিলাগৰাকীক দুষ্টমতি বুলি কৈছে তেওঁ হয়তো কিবা অভিমান আছে মানে বিদ্যাৰ অভিমান ধনৰ অভিমান বা মানে দেহৰ অভিমান কিবা এটা অভিমান থাকিলেহে কৃষ্ণ বুলি ক'বলৈ লাজ কৰে আজিৰ তাৰিখত মানুহৰ জন্মলৈ যদি ভগৱন্তৰ হাজাৰটা নামৰ পৰা এটা নাম ল'বলৈ যদি কোনোবাই লাজ কৰে লাজ মানে মায়া মায়া মানে অজ্ঞান অজ্ঞান মানে আন্ধাৰ আন্ধাৰ মানে দুখ দুৰ্গতি আজিৰ তাৰিখত যদি কোনোবাই মানুহৰ জন্ম পাই ঈশ্বৰৰ নাম এটা ল'বলৈ লাজ কৰে ইটস্তত কৰে অৱহেলা কৰে সেই জীৱটো দিনে দিনে দুখ দুৰ্গতিৰ ফালে গতি কৰিব সেইকাৰণে আপোনালোক যিসকল আই আছে ইয়াত আইসকলে যাতে এই নিয়মটো নিজে শিকাৰ লগতো ছোৱালীজনীকো শিকাব আমাৰ জৱাহৰলাল নেহৰুৱে কৈছে ইফ ইউ এডুকেটেড বয় ইউ এডুকেট ইণ্ডিভিজুৱেল অনলি ইফ ইউ এডুকেটেড গাৰ্ল ইউ এডুকেট দ্য এণ্টায়াৰ ফেমিলি আপুনি যদি এটা ল'ৰাক শিক্ষা দিয়ে ব্যক্তিগত শিক্ষা দিয়া হ'ব এজনী ছোৱালীক যদি এই নীতি শিক্ষা দি পঠিয়াই ভৱিষ্যত পৰিয়ালটোৰ কাৰণে উপকাৰ হ'ব সেইকাৰণে আইসকলৰ ওপৰতে এখন ঘৰ এটা পৰিয়াল এখন সমাজ এটা পৰিৱেশৰ উন্নয়ন নিৰ্ভৰ কৰিছে ঋগ বেদত কৈছে ন গৃহম গৃহম ইটি আহো গৃহিণী গৃহম উচ্চতে তয়াহি স্বহীতা স্বৰ্বান পুৰুষায়াম চমুষ্ণতে যিখন ঘৰৰ যিখন সমাজৰ আইসকল ঈশ্বৰমুখী হ'ব ভক্তিমুখী হ'ব তেওঁ নিজেতো উদ্ধাৰ হবই সেই ঘৰখনৰ পৰিয়ালৰ সমাজৰ জীৱ বিলাকক চতুৰ্বৰ্গ সাধন কৰিব পাৰিব আৰু যিসকল আই ভক্তি বিমুখী হব মানে মহাভাৰতৰ বন পৰ্বত কৈছে জৈশ ভাৰজা গৃহ নাস্তি সাধিচা পুণ্য চাৰিটা অৰণ্যং টেন গন্তব্যং যথা অৰণ্যং তথা গৃহম যিখন ঘৰৰ যিখন পৰিয়ালৰ যিখন সমাজৰ আইসকল ভক্তি বিমুখী হব তেওঁ নিজেতো নষ্ট হ'বই সেই সমস্ত পুৰুষক নষ্ট কৰিব আৰু ঘৰ গুচি বাহঁতল কৰিব আমি ঘৰ গুচি বাঁহতল হোৱাটো কোনেও নিবিচাৰো ঘৰ তলি ঘৰ গুচি বৈকুণ্ঠ হোৱাটো বিচাৰোঁ গতিকে ঘৰ গুচি বৈকুণ্ঠ হ'বলৈ কৰিবলৈ হ'লে আমাৰ আইসকলৰ গাত সাতটা সদগুণ থাকিব লাগিব বুলি গীতাত কৃষ্ণই অৰ্জুনক কৈছে এই কথাকেইটা কোৱাৰ পিছতেই মই আপোনালোকৰ মাজৰ পৰা আজি আলোচনা বিদায় ল'ম সময় যিহেতু অতীত হৈ গৈছে আমার আইসকল আজি ইয়াত উপস্থিত থাকা আইসল কারবার গাত যদি সাতোটা সদ্গুণ আছে এগাকি ভাগ্যবতী মহিলা যদি কমি আছে পূরাই লব দে মাও গীতাত কৃষ্ণ অর্জুন চলে আমার গৃহস্থী ধর্ম আইসকল থাকি গুণ কেটা কথা কৈছে সাতটা গুণ লাগিব কি কি সাতটা গুণ প্রথম কীর্তি বা বাকশ নারীনাং ধীতি মেধা ক্ষমা সমিটি সাতটা এক নম্বৰ গুন্টু কৃতি আইসকলৰ কামবিলাক আনৰ প্ৰশংসনীয় হ'ব লাগে নিট এণ্ড ক্লিন ডিসিপ্লিন আইসকলে কৰা কামবিলাক আনে দেখিলে অহংকা কৰা দৰে হ'ব লাগে পৰিষ্কাৰ পৰিৱেশ নিয়মানুবৰ্তিতা এই গুন্টু আইসকলৰ গাত থাকিব লাগে চিৰি নিজেও ধুনিয়া হৈ থাকিব লাগিব বৰিয়ালটো প্ৰতিজন সদস্য ধুনিয়া থকাৰ ঠোকার ক্ষেত্ৰত গৰখনৰ পৰিবেশটো সুন্দৰ কৰি ৰখা ক্ষেত্ৰত গুৰুত্ব দিব লাগে বা কৈছ কথা কব জানিব লাগিব আজি কথা কব নজনা কাৰণে বহুত শাহুৰেক বোৱাৰীয়েকে বেয়া পায় বহুত বোৱাৰী শাহুৱে বেয়া পায় বহুত দেউৰেকক নগৈকে বেয়া পায় বহুত ন বৈকক দেউৰেকে বেয়া পায় ইত্যাদি ইত্যাদি গতিকে কথা কব নজনা কাৰণে আমাৰ পৰিয়ালত বিশৃংখল হয় গতিকে আমাৰ কথাবিলাক আইসকলক কেনেকৈ কব লাগিব সত্য প্ৰিয় হিত এই বিষয়ে ইতিমধ্যে মই আলোচনা কৰিছো সঁচা কথা কব শুনিবলৈ ভাল পোৱাকৈ ক'ব আৰু আনৰ উপকাৰ হোৱাকৈ ক'ব তেতিয়া আপোনাৰ কি হ'ব সৰুপকাৰায়ক পুণ্যম আপুনি কোৱা কথাটোৰ কাৰণে যদি আনৰ উপকাৰ হয় আপুনি কোৱাজনৰ পুণ্য হ'ব আৰু পুণ্য হ'লে আপুনি জীৱনত সুখ ভোগ কৰিব পাৰিব জীয়াই থাকোঁতে উত্তৰণ হ'ব আৰু বহিলে সদগতি হ'ব পাপায়ক পিৰনম যদি আনক দুখ পোৱাকৈ কথা কয় আপোনাৰ পাপ হ'ব আপুনি নাভাবিব মই মানে কোনো শাহুৱে নাভাবিব মই বোৱাৰীক আজি একদম ঠিক চেক কৈ দিছোঁ হাড়লৈকে ভেজাই দিছোঁ ভগৱানে কৈছে তুমি সাজু হৈ থকা তাৰ দুগুণ পাবৰ কাৰণে কাৰণ মই বোৱাৰী দেহতো মই আছো শাহুৰৰ দেহটো মই আছো বা আপুনি বেয়া কথা কৈ সাৰি যাব নোৱাৰিব আপুনি তাৰ দুগুণ বেয়া ফল ভোগ কৰিব লাগিব নাৰী নাংগুণ যিসকল যিখন ঘৰৰ আইসকল ধৈৰ্যশীল হব সেইখন ঘৰৰ স্বামী বা পৰিয়ালবৰ্গ বিপদ বুদ্ধি হব নোৱাৰে আমাৰ ধৈৰ্য গুণটো কেনেকুৱা হ'ব লাগিব শৈবা হৰিচন্দ্ৰ ৰজাৰ ভাৰ্যা শৈবাৰ দৰে হব শৈবাই ধৈৰ্য গুণৰ পৰিচয় কেনেকৈ দিছে যে হৰিশ্চন্দ্ৰ ৰজাই শৈবাৰ লগত কোনো আলোচনা নকৰাকৈ সত্যত বন্দী হৈ বিশ্বামিতক সমস্ত ৰাজ্য ধন দি দিলে অৱশেষত দক্ষিণা দিবলৈ হাতত পইচা নাই এমাহ সময় খুজিলে ঋষিবৰ মোক এমাহ সময় দিয়া ঋষিয়ে ক'লে হ'ব তোমাক এমাহ সময় দিছো এমাহ সময় লৈ তেওঁ ভাৰ্জাক লৈ এখন উপৱনত পলাই আছে বিশ্বামিতই এমাহৰ পূৰ্বে বিচাৰি বিচাৰি গৈ উপৱনত পাই পেলাই হৰিচন্দ্ৰক উদ্দেশ্যি ক'লে হেৰা ৰাজা হৰিচন্দ্ৰ মোৰ দক্ষিণাত যদি হেলা কৰ তই সবংশকে সাপি ভৰিব মই মোৰ দক্ষিণাত যদি অৱহেলা কৰ তই গোটেই বংশ মই সাপিত ধ্বংস কৰি দিম ঋষিৰ বচন শুনি হৰিচন্দ্ৰ ৰায় কপিবে লাগিলে মুখে মাতফুল নাই অ দিশে যদি গোটেই হাতীবোৰ বংশটো ধ্বংস কৰি দিয়ে মোৰ ৰজা উপাধি লোৱাৰ পৰা কি হ'ব গতিকে মুখৰ মাত হেৰাই গৈছে মনৰ কথা ক'বলৈ ভাৰ্জাৰ বাবে দ্বিতীয় ব্যক্তি নাই অ ভাৰ্জা কচা হিয়া ৰাজা বুলিলা চন অ শুনা প্ৰাণেশ্বৰী মোৰ বাইকেদি সেই ভাৰ্জা তুমি মোৰ মনৰ কথালৈ অকণমান গুৰুত্ব দিয়া কেনেমতে ঋষিৰ মই শু ধাৰ কেনেমতে বংশক মই কৰি ধাৰটো কেনেকৈ পৰিশোধ কৰোঁ উদ্ধাৰ কৰো মই হতাশ হৈ গৈছো মোৰ মুখৰ মাত হেৰাই যিটো সময়ত স্বামী হতাশ হৈছে মুখৰ মাত হেৰাই গৈছে স্বামীক প্ৰেৰণা দিবৰ কাৰণে সাহস দিবৰ কাৰণে ধাৰ যাই কেনেকৈ উত্তৰ দিলে অ স্বামীৰ বচন শুনি যি সময়ত ভাৰ্জা হতাশ হৈছে ভাৰ্জাৰ মুখত স্বামী হতাশ হৈছে ভাৰ্জাৰ মুখত হাঁহি দেখাৰ লগে লগে প্ৰেৰণা পাইছে আৰু কি বুলি কলে মাৰাজ হাঁহি নাহি আন ধৰ্ম জানা সত্য বিনা ধ পৰে আন উপায় নেদেখ নোহোৱাৰ মোক বিক্ৰী কৰি হলেও তুমি ঋষিৰ ধাৰটো পৰিশোধ কৰা এই যিটো সাহস এই যিটো প্ৰেৰণা হয় নাই আমাৰ বাৰু সিমানলৈ যাবগৈ নালাগে দেই আপোনালোকে নিজক বেচিবগৈ নালাগে কিবা কাৰণত যদি স্বামী কিবা পৰিস্থিতিত আপোনাৰ ভাৰ্জাৰ লগত আলোচনা নকৰাকৈ তেনেকুৱা বিপদত পৰি আহি কয়হি আমাৰ অন্ততঃ ভাৰ্জাই ক'ব পাৰিব লাগিব আপুনি কিয় ইমান হতাশ হৈছে আন্ধাৰে পোহৰে দিনটো সুখে দুখে জীৱনটো দুখক অতিক্ৰম কৰি সুখক প্ৰতিষ্ঠা কৰাই জীৱনৰ সাৰ্থকতা ধৈৰ্য ধৰক ঈশ্বৰে কিবা কেতিয়াবা কিবা কাৰণত ভাৰ্জাও তেনেকুৱা পৰিস্থিতিত হতাশ হ'ব পাৰে তেতিয়া স্বামীয়েও ভাৰ্জাক মানে প্ৰেৰণা দিব পাৰিব লাগিব কি বুলি তুমি কিয় ইমান হতাশ হৈছে আন্ধাৰে পোহৰে দিনটো সুখে দুখে জীৱনটো গতিকে প্ৰতিষ্ঠা কৰাই জীৱনৰ সাৰ্থকতা ধৰা কিবা কাৰণ আমাৰ বিবাহ সম্বন্ধে পুৰুষৰ অৰ্থাী স্বামী বুলি ধৰ্ম কৰ্ম পাই অৰ্ধখিনি সেয়ী হেতু কটু কটু ধৰ্মিনী ৰমণী পাপ কাৰ্যে বাধা দিয়া খন্দাই বিঘিনী কতো অধৰ্মী নীতি ধৰ্মক বাধীয়া স্বামীক নুৰেবোৰে নৰকেটানিয়া বিবাহ পাশত আৱদ্ধ হোৱা দিনা কাৰণেকে স্বামী আৰু বাৰজা অৰ্ধ অৰ্ধ মিলি এটা হয় ডাক্তৰে বিয়া কৰা মানুহজনীক মানুহে ডাক্তৰণী বুলি কয় মাষ্টৰে বিয়া কৰা মানুহজনীক মাষ্টৰণী বুলি কয় তেওঁলোক ডাক্তৰণী আৰু মাষ্টৰণী হয় জানো নহয় কিন্তু আধা উপাধিটো পাই গলে স্বামীৰ কাৰণে ঠিক তেনেকৈ বেয়া কাম ভাল কাম কৰিলে আধা আধা ইজনে সিজনৰ লগত মানে সম্পৰ্ক থাকে স্বামীয়ে বেয়া কৰিলে কাৰ ভাৰ কাৰী বুলি ভাৰ্জাৰ নামটো আহিব ভাৰ্জাই ভুল কৰিলে কাৰ মানে ভাৰ্জা স্বামীৰ নামটো আহি যায় গতিকে ইজনৰ সিজনৰ লগত সম্পৰ্ক আছে এই কথা জানি ধৰ্মিনী নাৰীবিলাকে কেতিয়াও মানে স্বামীক বিপথে যাবলৈ নিদিয়ে যাৰ কাৰণে ৰাধিকা সতীয়ে গুৰুজনৰ ওচৰত মানে সৌ সিদিনা কি বুলি কৈছিল গুৰুদেৱ মোৰ মোৰ এটা সতীৰ্থ গুণৰ অন্যতম বৈশিষ্ট্য হ'ল অ যদি স্বামী মন্দ কৰ্ম কৰে মিষ্ট বাক্য কৰি তাক কৰণী পাৰণ মোৰ চকুৰ আগত যদি স্বামীয়ে ভুল কৰা দেখোঁ মই তেওঁক মধুৰ বাক্যৰে তেওঁক ভুল পথৰ পৰা শুদ্ধলৈ আনিবৰ কাৰণে যত্ন কৰোঁ বোলে কাৰণ বোলে বিবাহ সম্বন্ধে পুৰুষৰ অৰ্ধাঙি মই তেওঁৰ অৰ্ধাঙি নিৰূপে আছোঁ যে তেওঁৰ পৰা কৰ্মৰ আধা অংশ মই ভুগিব লাগিব সেইকাৰণে মই স্বামীক কেতিয়াও বিপথে যোৱাটো নিবিচাৰো তুমি কেনেকুৱা ভূমে কলে অগ্ৰাধিকাৰ দিয়া বোলে যদি কলি থকা কলি কত থাকে কৰে মদ্যান স্তিৰি পঞ্চ শুনা গৃহস্থ থাকে জৈত এই চাৰি স্থানত দিলো পঞ্চকে এই চাৰিটা ঠাইত বোলে মদ খোৱাত কিয় বাধা দিয়া মাধ্যটি যত তৎ মধ্যম মদ খালে নিচা লাগে বুধি লুম্পতি যগ জগ মদকাৰী তদক্ষ নিচাযুক্ত বস্তু খালে সৎ বুধি বিনাশ ঔষধ খালে গতিকে মোৰ স্বামীয়ে যাতে নিচাযুক্ত বস্তু খায় মানে মদ ভাং খাই যাতে নিচাযুক্ত হ'ব লগা নহয় আৰু সৎ বুদ্ধিৰ পৰা বিপথে যাব লগা নহয় তাৰ কাৰণে মই মই তেওঁ বৰ সুন্দৰ হৈছে যোৱা পানী আনা তিনিটা গাঁঠি একলপ পানী আৰু একলম আটি ব্ৰহ্মপুত্ৰৰ পৰা যোগাবলৈ আনি কেৱি পেলাই দিয়াৰ লগে লগে গুৱি নদী বন্ধ সেই অঞ্চলৰ ৰাজ্য বানপানী কবলৰ পৰা মুক্ত হ'ল আজিও নগাঁৱত সেই মানে ঠাইটো মানে বৰদোৱাত শান্তি জান হিচাপে পৰিচিত সেয়া আইসকলৰ মানে ভক্তি জ্ঞানৰ বা সতীৰ্থ গুণৰ মাধ্য এতিয়া এই তত্বটো নজনা আমাৰ এগৰাকী আইক আমাৰ কোনোবা বাপ বা অন্যই যদি তেনেকুৱা ভুলত পৰি পেলাই যদি আমাৰ গৰাকীক যদি কওঁগৈ হেৰা মোৰ এনেকুৱা হ'ল নহয় কি হ'ব এতিয়া আমাৰ গৰাকীয়ে কি কব ভাল হৈছে মোৰ লগত কোনো আলোচনা নকৰাকৈছিলে নহয় আপোনাৰ আৰু হ'ব লাগে জ্বলা জুইত ঘিউহে ঢালি দিব পাৰিবাৰিক জীৱন দাম্পত্য জীৱন যুগ্ম জীৱন সাংসাৰিক জীৱনত আমাৰ জ্বলা জুই নুমাবলৈ আমি পানী ঢালিবলৈ শিকিব লাগে জলা জুই নমাবলৈ ঘিউ ঢালিলে নহব অৰ্থাৎ কিবা কাৰণত স্বামীৰ খং উঠিলে ভাৰজাই হাঁহি এটা মাৰি তেওঁক সান্ত্বনা দিব পৰা গোন্ধটো থাকিব লাগিব কেতিয়াবা কিবা কাৰণত ভাৰজাৰ কিবা এটা খং উঠিলে স্বামীয়েও হাঁহি মাৰি ভাৰ্জাৰ খংটো মানে সান্তনা দিবৰ কাৰণে আমি জানিব লাগিব গতিকে এয়া হৈছে আমাৰ পাৰিবাৰিক জীৱনৰ নীতি এইখিনি আমি জানিব লাগিব তাৰ ভিতৰত কি থাকিব লাগিব মেধা মেধা মানে তৎপৰতাই কামবোৰ কৰি যোৱা গুণটো থাকিব লাগিব কৰো নকৰোঁ এনেকুৱা অৱহেলা ভাবেৰে কামবিলাক আমাৰ আইসকলে কৰিব নালাগে মেধা স্মৃতি মনত থকা গুণটো থাকিব লাগিব ঘৰত কি আছে কি নাই কোনটো বস্তু কত আছে এই কথাখিনি কব পাৰিব লাগিব আৰু মানে ক্ষমা ক্ষমা গুণ আইসকলৰ থাকিব লাগিব যিখন ঘৰৰ আইসকলক ক্ষমা গুণ আছে স্বামী বিপদত নকৰে পৰিয়ালটোত বিপদত নকৰে ধৰি লওক সীমাঘৰীয়া মানুহজনৰ লগত স্বামীৰ কিবা এটা বিতৰ্ক হল তেওঁক অকণমান বেয়াকে ক'লে ক্ষমা গুণ থকা আইয়ে কি বুলি ক'ব হ'ব দিয়ক কল দুটা থাকিলেও থেকা থেকি লাগে সীমা ঘৰীয়া মানুহ কিবা এটা ক'লে আৰু আপুনি যদি ক্ষমা গুণ নাই আই গুণে কি কয় তেওঁ তেনেকে কবলৈ কোন ধৰক মাৰক এই বুলি যদি উচ্চতাই দিয়ে তেতিয়াহ'লে গতিকে আমাৰ আইসকলৰ ক্ষমা গুণটো আমাৰ উদ্ধৱক কৈছে মূত চিত্ৰ দিয়া যিটো জনমহা হয় হানি অপমান দুখক সহজ তাকে নকৰি যদি আপুনি কোনোবাই দুটা বেয়াকে কৈ দিয়ে নিদৰ্শনাৰী বুদ্ধদেৱে বৈশিষ্ট্য আছিল কি নিতৌিহি খাবৰ কাৰণে আৰু দ্বিতীয় ঘৰত ভিক্ষা মাগিবলৈ নাযায় এদিন তেওঁ এজন ব্ৰাহ্মণৰ ঘৰত ভিক্ষা মাগিবৰ কাৰণে চোতালত থিয় হোৱাৰ লগে লগে ব্ৰাহ্মণ বাৰাণ্ডাতে চকী পাৰি বহি আছিল বুদ্ধদেৱৰ ওপৰত তেওঁ কি আক্ষেপ আছিল বুদ্ধদেৱে নাজানে

তোমাৰ ঘৰলৈ অতিথি আহিলে তুমি কিবা দ্ৰব্য দি সৎকাৰ কৰা বোলে হয় তুমি দিয়া দ্ৰব্যটো যদি অতিথিয়ে গ্ৰহণ নকৰে তুমি পেলাই দিবা নে দ্ৰব্যটো ৰাখিবা কিয় পেলাই দিম মোৰ দ্ৰব্যটো গ্ৰহণ নকৰিলে মোৰ ঘৰত থাকিব অ তেতিয়াহ'লে তুমি ইমান সময় মোক যিখিনি আতিথ্য কৰিলা মোৰ সেইখিনি গ্ৰহণ কৰা নহ'ল তোমালৈকে থাকিলেতো তাৰমানে তুমি যিখিনি মোক গালি পাৰিলা গ্ৰহণ কৰা নহ'ল তোমালোকে থাকিলেতো লগে লগে ব্ৰাহুণে এজন সাধাৰণ পুৰুষ নহয় বুলি থকীৰ পৰা নামি আহি অষ্টাংগে সেৱা জনাই এইবিলাক আদৰ্শৰ কথা আমাৰ ষষ্ঠ ভাগৱতৰ মাজেদি আমাৰ কি আছে আমি এই ধৰণৰে যাতে আপোনালোকক ডেৰখন গাঁৱে জীয়াই থকালৈকে এই গাঁও কেইখন থকালৈকে যাতে আপোনালোকে ভাগৱত এই ধনী পাঁচদিন ঠাইত আপোনালোকে লাগিলে অলপ কমাব হয় কষ্টকৰ হয় লাগিলে দুদিন তিনিদিনলৈ আনক যদি সমৰ্থই ওলাই ক'ব সেইটো আপোনালোকৰ সামৰ্থৰ ওপৰত যে বছৰত এবাৰ হ'লেও আমি যাতে প্ৰত্যেকখন গাঁৱতে যদি এই আদৰ্শৰে যদি আমি খৰচা কৰি থাকোঁ তেতিয়াহ'লে অনাগত দিনত এইখন গাঁৱলৈ বা এইখন গাঁৱলৈ কোনো ধৰণৰ বেয়া ভাৱ বেয়া সুবিধা বেয়া দিব তেনেকৈ পোহৰৰ ওচৰলৈ আন্ধাৰ আহিব নোৱাৰাটো বিজ্ঞানসন্মত সব্য ভক্তি ধৰ্ম য'ত থাকিব তাত কোনো ধৰণৰ আহুকাল বা অসৎ জীৱই তালৈ আহিব নোৱাৰি আহ্বান জনাই আপোনালোকৰ ভাৱেও মই আজি আপোনালোকৰ পৰা জীয়াই লৈছো আৰু এইখিনি কওঁ যে আপোনালোকৰ